Hello, hi, namaskar guys. Welcome back to my YouTube channel. তো মোৰ সকলো মানে যিমান মুছলিম ভাই বন্ধু বান্ধৱীসকল আছে তেওঁলোকক হেপী ৰমাদান। তাৰপিছত কথা পাতোঁ যে মোৰ নেক্সট শ্বৰ্ট ফিল্ম আহি আছে, সেইটো হ'ল আই এম গড বুলি এটা শ্বৰ্ট ফিল্ম আহি আছে। বহুত ধুনীয়া ফালি দিয়া এটা শ্বৰ্ট ফিল্ম আহি আছে। আপোনালোকৰ এটা মানে লাষ্ট শ্বৰ্ট ফিল্মৰ এটা মানে আছিলে কমেণ্ট এটা আছিলে যে ফিল্মটো অলপমান ডাঙৰ হ'ব লাগে, তো এইবাৰ অলপমান ডাঙৰ হ'ব। তো সেইটো আহি আছে, তো সেইটো কাৰণে ৱেইট কৰি থাকিব। বাকী আজিৰ ভিডিঅ'টোত আমি কথা পাতিম যে কেনেকৈ ফায়াৰ এক্সটিংগুইজাৰ যে আছে সেইটো কেনেকৈ ব্যৱহাৰ কৰিব লাগে। মানে এটা কেম্পেইন এটা আমাৰ কলেজত কৰা হৈছিলে, তো সেইটোৰ ভিডিঅ' ক্লিপ আপোনালোকক দেখাই দিম বাৰু। তো তাৰ পৰা কিছু শিকি কিনে আপোনালোকক ক'বলৈ ট্ৰাই কৰিছোঁ কেনেকৈ এক্সটিংগুইজাৰ ইউজ কৰিব লাগিব, কেনেকৈ এক্সটিংগুইজাৰৰ বেলেগ বেলেগ ধৰণ থাকে। মানে বেলেগ যেনে ধৰক অইলেদি যদি জুই লাগে বেলেগ এক্সটিংগুইজাৰ ইউজ কৰিব লাগিব, প্লাষ্টিক বা কাঠৰ যদি জুই লাগে সেইটো বেলেগ এক্সটিংগুইজাৰ ইউজ কৰিব লাগিব, বা গেছত যদি জুই লাগে সেইবোৰ বেলেগ এক্সটিংগুইজাৰ ইউজ কৰিব লাগিব। তো বেলেগ বেলেগ এক্সটিংগুইজাৰ আছে আৰু জুইও বেলেগ চাৰিটা টাইপৰ আছে। সেইটো বাৰু আমি ভিডিঅ'ত আগবাঢ়ি ভালকৈ কথা পাতিম। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ, কেনেকৈ এক্সটিংগুইজাৰ ইউজ কৰিব পাৰি বলক। আপোনালোকে যেনেকৈ ভিডিঅ'ত দেখিবলৈ পাইছে যে এটা কাপোৰ ইউজ কৰি কেনে কিবা কিবি কৰি আছে, এইটো একচুৱেলি মানে বেণ্ডেজ ছিষ্টেম হয়। যদি আপোনালোকৰ কিবা কাৰণে ইঞ্জুৰি হয়, জুই নুমুৱাওঁতে বা জুই যেতিয়া লাগিছে তেতিয়া যদি কিবা কাৰণে ইঞ্জুৰি হয়, তো এইটো তাৰে কাৰণে মানে কেইটামান প্ৰকাৰৰ বেণ্ডেজ দিয়া আছে। মানে বেণ্ডেজ কেনেকৈ কৰিবলৈ কেইটা মেথড আছে, টেকনিক আছে, সেইবোৰ আমাক শিকাই আছে এইটো কেম্পেইনত। তো এৱাৰনেছ কেম্পেইন হয় এইটো। আমি কিবা কিবি শিকিম, নতুন কিবা কিবি শিকিম, পলক চাই থাকোঁ। এইটো চাওক, মাথাত মানে যদি কিবা কাৰণে ইঞ্জুৰি হয় তো এনেকৈ মানে ইউজ কৰিব লাগে। চাই লওঁ অলপমান অনৌখা, অলপমান বেলেগ, অলপমান হাটকা নলেজ নেকি। তো নেক্সট আমি দেখাম কেনেকৈ মানুহ এটা ৰেস্কিউ কৰিব পাৰি। মানুহ বুলি নহয়, যিকোনো এনিমেল, যিকোনো জীৱ জন্তু কেনেকৈ ৰেস্কিউ কৰিব পাৰি যদি কিবা এটা জেগাত যদি পৰি যায়, লাইক কুঁৱা যদি পৰি যায়। অনলি কুঁৱা বুলিয়ে নহয়, যিকোনো ধৰণত এনেকুৱা অৱস্থাত, এনেকুৱা জেগাত য'ৰ পৰা মানে মানুহজন বা সেইজন জীৱ উঠি আহিব পৰা নাই, তাক কেনেকৈ ৰেস্কিউ কৰিব পাৰি। এটা মানে এই ৰছীৰ সহায়ত এটা টেকনিক আছে। এইটো এটা ৰছী দি এটা গ্ৰিপ বনাই কিনে মানুহজন যাব পাৰিব আৰু ৰেস্কিউ কৰিব পাৰিব। চাওঁ আমি শিকোঁ নতুন কিবা এটা নেকি। এনেকুৱাই আছিল আজিৰ আমাৰ কেম্পেইন। আমি কেনেকৈ ৰেস্কিউ কৰিব পাৰোঁ এটা জীৱ যদি কিবা এটা কুঁৱা বা কিবা এনেকুৱা বস্তু যদি পৰি যায়। তো মানে এটা গ্ৰিপ আছিল বুলি কৈছিলোঁ নহয়, কেনেকৈ কৰিব লাগে একবাৰ দেখাই দিলে। তো বলক এতিয়া এক্সটিংগুইজাৰৰ ওপৰত অলপমান ডিটেইলছ কথা পাতোঁ। চ' গাইছ, আমি ভালকৈ বুজি ল'ম ইয়াতে মানে এইটো কেনেকৈ কাম কৰে বা কেনেকৈ মানে আমি ইউজ কৰিব লাগে। ইয়াতে এটা গাইছ এটা আছে, লক এটা আছে। এইটো লকটো এইটো প্ৰথমতে এইটো খুলিব লাগিব, যিহেতু এইটো মাৰা আছে, এইটো মানে ইউজ কৰিব নোৱাৰিম। তো এনে ওপৰৰ পৰা ডেমনষ্ট্ৰেট কৰি দিওঁ। তো এইটো প্ৰথমতে এইটো লক খুলিব লাগিব আৰু তাৰপিছত এইটো খুলিব লাগিব। খুলিলেহে এইটো প্ৰেছ কৰিব পাৰিম ন। তো কি হ'ল, 4টা ক্লাছ আছে, ঠিক আছে, জুই লগা 4টা ক্লাছ আছে। এইটো হ'ল ABC, 3টা ক্লাছত ইউজ কৰিব পাৰি। 3টা ক্লাছ মানে এটা হ'ল টাইপ এ আছে, যদি কোনো ধৰণৰ
ফুয়েল উড বা মানে কাঠ বা প্লাষ্টিক যিকোনো ধৰণৰ যদি সেনেকুৱা ধৰণৰ জুই লাগে যদি সেইটো কাৰণে ইউজ কৰিব পাৰি তাৰপিছত টাইপ বি অইলৰ কাৰণে লিকুইডৰ কাৰণে যদি কিবা কাৰণত জুই লাগে সেইটো কাৰণে ইউজ কৰিব পাৰি আৰু 3 গেছ চিলিণ্ডাৰ যদি ফুটি কিনে জুই লাগে সেইটো কাৰণে ইউজ কৰিব পাৰি মানে এইটো খুলি দি কিনে এইটো খুলি দিলে হেণ্ডেলটো প্ৰেছ হ'ব তো এইটো হেণ্ডেলটো প্ৰেছ কৰি দিয়াৰ লগে লগে এইফালেদি মনো এমনিয়াম ফচফেট ওলাব মনো এমনিয়াম ফচফেট এটা পাউডাৰ হয় তো এইফালেদি ওলাই কিনে যোন আপুনি এইটো য'ত এম কৰিব তাতে যাই কিনে মানে জুইটো নুমাই দিব তো এইটো এক্সটিংগুইজাৰ তিনিটা ক্লাছৰ জুইৰ কাৰণে ইউজ কৰিব পাৰি এ বি চি এটা হ'ল আপোনাৰ উড মানে যিকোনো ধৰণৰ কাঠ পেপাৰ এনেকুৱা ধৰণৰ যদি কিবা বস্তুত জুই লাগে সেইটো কাৰণে নেক্সট হ'ল অইল মানে লিকুইড ফায়াৰ যেনে অইলত কেৰচিন পেট্ৰল ডিজেল এইবোৰ দি আৰু থাৰ্ড হ'ল গেছ মানে LPG CNG এইবোৰত যদি হয় তেনেহ'লে এইটো ইউজ কৰিব পাৰি তো এইটো আছিল ডেমনষ্ট্ৰেশ্যন বাকি বনি থাকক ভিডিঅ'ত সো গাইস আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে মানে অলপমান ইনফৰ্মেটিভ বা অলপমান মানে হেল্পফুল লাগিছে যে কেনেকৈ মানে এক্সটিংগুইজাৰ ইউজ কৰিব লাগে বেলেগ বিভিন্ন ধৰণৰ এক্সটিংগুইজাৰ আছে মোৰ লগত ইমানটো মডেল নাছিল এটা মডেল আছিল সেইটো মডেল কি ক্লাছৰ জুইত ইউজ কৰিব পাৰি সেইটো দেখাই দিছোঁ আপোনালোকক তো বাকি মোৰ নেক্সট শ্বৰ্ট ফিল্ম আহি আছে আই এম গড বুলি সেইটো কাৰণে এক্সাইটেড হৈ থাকিব লাগিব বাকি বনি থাকক মোৰ চেনেলটোত বাই বাই নেক্সট ভিডিঅ'ত লগ পাম